নমস্কাৰ JRG ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো আত্মসহায়ক গোটৰ মহিলাসকলে মুখ্যমন্ত্ৰী উদ্যমিতা আঁচনিৰ জৰিয়তে পাব লগা 10,000, 25,000 আৰু 50,000 টকাৰ বাবে প্ৰপত্ৰ কেতিয়াৰ পৰা লাভ কৰিব। ইতিমধ্যে মুখ্যমন্ত্ৰী মহোদয়ে আজি সংবাদমেলত সেই সম্পৰ্কত ঘোষণা কৰিছে। বিশেষকৈ 10,000 টকা লাভ কৰিবৰ বাবে মহিলাসকলে প্ৰপত্ৰ পাব 18 তাৰিখৰ পৰা। এতিয়া কোনটো ডিষ্ট্ৰিক্টত কি তাৰিখে প্ৰপত্ৰ দিয়া হ'ব? 18ৰ পৰা 25 তাৰিখৰ ভিতৰত প্ৰপত্ৰ বিলোৱা হ'ব আৰু এই প্ৰপত্ৰসমূহ মহিলাসকলে পঞ্চায়তৰ পৰা আনিব লাগিব। একেদিনাই প্ৰপত্ৰসমূহ আনিব লাগিব। অৰ্থাৎ যিসমূহ প্ৰপত্ৰ চৰকাৰৰ ফালৰ পৰা দিয়া হ'ব সেই প্ৰপত্ৰসমূহ একেদিনাই সংগ্ৰহ কৰিব লাগিব মহিলাসকলে। মানে বিভিন্ন স্থানত দিয়া যিটো ডেট থাকিব সেই ডেট মতে তেওঁলোকে প্ৰপত্ৰ সংগ্ৰহ কৰিব লাগিব। সেই প্ৰপত্ৰৰ জেৰক্স কপি পৰৱৰ্তী পৰ্যায়ত তেওঁলোকে সংগ্ৰহ কৰিব নোৱাৰিব বা জেৰক্স কপি দিব নোৱাৰিব। গতিকে একেদিনাই সেই প্ৰপত্ৰ সংগ্ৰহ কৰিব লাগিব। এতিয়া প্ৰতিটো ডিষ্ট্ৰিক্টৰ পঞ্চায়তত এই প্ৰপত্ৰ দিয়া হ'ব। কোনটো ডিষ্ট্ৰিক্টত কেতিয়াৰ পৰা দিয়া হ'ব সেই সম্পৰ্কে জানিব পাৰিব আপোনালোকে আজি ভিডিঅ'টোৰ পৰা। 18 জানুৱাৰীত শিৱসাগৰ, চৰাইদেউ, ডিব্ৰুগড়, যোৰহাট আৰু তিনিচুকীয়াত প্ৰপত্ৰসমূহ বিতৰণ কৰা হ'ব। 19 জানুৱাৰীত মাজুলী, লখিমপুৰ, ধেমাজি আৰু গোলাঘাটত বিতৰণ কৰা হ'ব। 20 জানুৱাৰীত কাছাৰ, কৰিমগঞ্জ, হাইলাকান্দি, কাৰ্বি আংলং আৰু ডিমা হাছাওত প্ৰপত্ৰসমূহ দিয়া হ'ব। 21 জানুৱাৰীত বিশ্বনাথ, শোণিতপুৰ, নগাঁও, দৰং। 22 জানুৱাৰীত মৰিগাঁও, হোজাই, ওদালগুৰি। 23 জানুৱাৰীত কামৰূপ মেট্ৰ', নলবাৰী আৰু তামুলপুৰ। 24 জানুৱাৰীত বৰপেটা, বঙাইগাঁও, গোৱালপাৰা আৰু বজালী। 25 জানুৱাৰীত ধুবুৰী, দক্ষিণ শালমৰা আৰু কোকৰাঝাৰত প্ৰপত্ৰসমূহ দিয়া হ'ব। উল্লিখিত নিৰ্দিষ্ট যিখিনি ডেট সেই ডেটতে আপোনালোকে আপোনালোকৰ পঞ্চায়তৰ পৰা প্ৰপত্ৰসমূহ সংগ্ৰহ কৰিব লাগিব আৰু প্ৰপত্ৰসমূহ পূৰণ কৰিবৰ বাবে সম্পূৰ্ণ এমাহ সময় দিয়া হ'ব। কিন্তু পৰৱৰ্তী পৰ্যায়ত এই সময় বৃদ্ধি কৰা হ'ব পাৰে বুলিও মুখ্যমন্ত্ৰী মহোদয়ে তেখেতৰ ভাষণত উল্লেখ কৰিছে। যিহেতু আপোনালোকে এই প্ৰপত্ৰসমূহ পূৰণ কৰোঁতে বিজনেছ প্লেন দিব লাগিব। প্লেনসমূহ প্ৰস্তুত কৰি আপোনালোকে প্ৰপত্ৰ আবেদন কৰোঁতে যদি বেছি সময়ৰ প্ৰয়োজন হয় তেতিয়াহ'লে চৰকাৰে এমাহতকৈও বেছি সময় প্ৰপত্ৰসমূহ জমা দিয়াৰ বাবে ডেট দিব পাৰে। গতিকে আপোনালোকে নিৰ্দিষ্ট দিনত প্ৰপত্ৰসমূহ সংগ্ৰহ কৰিব। যদি আপোনালোকে প্ৰপত্ৰসমূহ সেইদিনাখন সংগ্ৰহ কৰিব নোৱাৰে ভৱিষ্যতে আপোনালোকে এই প্ৰপত্ৰসমূহ নোপোৱাৰ সম্ভাৱনাও থাকিব পাৰে। গতিকে আপোনালোক এতিয়াৰ পৰা সচেতন হ'ব আৰু প্ৰপত্ৰসমূহ সংগ্ৰহ কৰি কেনেকৈ ফৰ্মখন ফিল আপ কৰিব সেইবোৰ আমি পৰৱৰ্তী পৰ্যায়ত আলোচনা কৰিম। আজি ভিডিঅ'টোত আমি আপোনালোকক এইখিনি তথ্য আগবঢ়াইছোঁ। যদি ভাল লাগিছে কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই, ধন্যবাদ।